সকলোতকৈ ডাঙৰ খবৰ দিব ওলাইছো, বিজেপিৰ সভাত হঠাৎ উপস্থিত হলগৈ শ্বেৰমান আলী। শ্বেৰমান আলী হঠাৎ বিজেপিৰ সভাত উপস্থিত হৈছেগৈ। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, বিজেপিৰ সভাত হঠাৎ শ্বেৰমান আলী উপস্থিত হৈছেগৈ মাছখোৱাত। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, বিজেপিৰ সভাত শ্বেৰমান আলী, হঠাৎ মাছখোৱাত চলি থকা বিজেপিৰ সভাত উপস্থিত হল শ্বেৰমান আলী। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, মাছখোৱাত হঠাৎ উপস্থিত শ্বেৰমান আলী। মাছখোৱাত বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভা চলি আছে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও উপস্থিত আছিল মাছখোৱাত, আৰু হঠাৎ উপস্থিত হলগৈ বিজেপিৰ সভাত শ্বেৰমান আলী। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, উপস্থিত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও সাংস্কৃতিক প্ৰকল্পত। বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভা বৰ্তমান চলি আছে মাছখোৱাত, আৰু এই সভাতে হঠাৎ উপস্থিত হৈছেগৈ শ্বেৰমান আলী। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, কংগ্ৰেছ বিধায়ক শ্বেৰমান আলী হঠাৎ উপস্থিত হৈছেগৈ বিজেপিৰ সভাত। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, শ্বেৰমান আলী উপস্থিত হৈছেগৈ বিজেপিৰ সভাত মাছখোৱাত। বিজেপিৰ সভা চলি আছে, আৰু সেই সভাতে হঠাৎ উপস্থিত হলগৈ শ্বেৰমান আলী। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, বিজেপিৰ সভাত হঠাৎ উপস্থিত হল শ্বেৰমান আলী। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, শ্বেৰমান আলী উপস্থিত হৈছেগৈ হঠাৎ বিজেপিৰ সভাত। গুৱাহাটীৰ মাছখোৱাত থকা সাংস্কৃতিক প্ৰকল্পত বিজেপিৰ কাৰ্যনিৰ্বাহকৰ সভা চলি আছে, সেই সভা চলি থকাৰ মাজতে হঠাৎ শ্বেৰমান আলী গৈ উপস্থিত হৈছেগৈ বিজেপিৰ সভাত। আমাৰ হাতত ভিজুৱেলছ আহি পৰিছে, এই ভিজুৱেলছখিনি এই মুহূৰ্তত দেখুৱাইছোঁ। বিজেপিৰ সভাত এনেধৰণে শ্বেৰমান আলী গৈ উপস্থিত হৈছেগৈ। সাংবাদিকে প্ৰশ্নও সুধিছে, কি উত্তৰ দিলে সেই উত্তৰো দেখুৱাম, আপোনালোকক দেখুৱাম। কিন্তু এই মুহূৰ্তত বিজেপিৰ সভাত হঠাৎ উপস্থিত হৈছেগৈ শ্বেৰমান আলী। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাই আছো, বিজেপিৰ সভাত সাংস্কৃতিক প্ৰকল্পত, মাছখোৱাৰ সাংস্কৃতিক প্ৰকল্পত হঠাৎ উপস্থিত হৈছেগৈ শ্বেৰমান আলী। এয়া আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই আছো, সাংস্কৃতিক প্ৰকল্পৰ সভাত, বিজেপিৰ সাংস্কৃতিক প্ৰকল্পত, মাছখোৱা সাংস্কৃতিক প্ৰকল্পত চলি থকা সভাত হঠাৎ উপস্থিত হৈছেগৈ শ্বেৰমান আলী। দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো, মাছখোৱাত বিজেপিৰ সাংস্কৃতিক, মাছখোৱা সাংস্কৃতিক প্ৰকল্পত বিজেপিৰ কাৰ্যনিৰ্বাহকৰ সভা, আৰু সেই কাৰ্যনিৰ্বাহকৰ সভাতে হঠাৎ উপস্থিত হৈছেগৈ শ্বেৰমান আলী। শ্বেৰমান আলীক হঠাৎ সভাস্থলীত দেখি সকলো হতবম্বিত হৈ পৰে, সাংবাদিক সকলো হতবম্বিত হৈ পৰে। শ্বেৰমান আলীক এনেধৰণে বিজেপিৰ সভাত বৰ্তমান দেখা পোৱা গৈছে। এই সভাতে উপস্থিত আছে মুখ্যমন্ত্ৰীও, বিজেপিৰ সকলো জ্যেষ্ঠ নেতা, ৰাজ্যিক পৰ্যায়ৰ সকলো জ্যেষ্ঠ নেতা উপস্থিত আছে এই সভাত, আৰু সেই সভাতে এই মুহূৰ্তত উপস্থিত হৈছেগৈ শ্বেৰমান আলী। বিজেপিৰ সভাত হঠাৎ শ্বেৰমান আলী উপস্থিত হৈছেগৈ, মন্তব্য আহি পৰিছে, কি মন্তব্য আছে, ক'লে শ্বেৰমান আলীয়ে, কিয় উপস্থিত হ'ল, শুনক। ইয়াতে মিটিং বুলি মই গম নাপাওঁ, টয়লেটত যাবহে আহিছিলো। নাই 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 কিবা, আৰে ভাই ইয়াত মিটিং বুলি মই গমে নাপাওঁ। ইয়াতে মিটিং বুলি মই গম নাপাওঁ, টয়লেটত যাবহে আহিছিলো। নাই নাই ৰাজনীতিত সকলো সম্ভৱ, নাই নাই কিবা চিন্তা চৰ্চা নেকি দাদা, আৰে ভাই ইয়াত মিটিং বুলি মই গমে নাপাওঁ। টয়লেটত যাব গৈছিলো, টয়লেটত যাব।
ইয়াতে মিটিং বুলি মই গম নাপাওঁ, টয়লেটত যাবহে আহিছিলোঁ। নাই নাই ৰাজনীতিত সকলো সম্ভৱ নাই নাই কিবা চিন্তা চৰ্চা নেকি দাদা? আরে ভাই ইয়াত মিটিং বলে মই গমে না পাও। দে হবো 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 ভাই দে এনেকে এনে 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 হেলা নেকি আপনি এনে এনে আইছেন টয়লেটত যাব কইছিল টয়লেট টয়লেটত যাব কাম টয়লেটত যায় ইয়াত তো কাজরি মারা চলিয়া না বিজেপি দাদা বিজেপি কাজরি মারা